হয় ৰাজ্যত ভয়ংকৰ হ'ব নেকি চাওক মই এটা কথা কৈছোঁ যে কাখনতো যেতিয়া প্ৰথম অৱস্থাত কা যেতিয়া ইনট্ৰডিউচ হৈছিল আমি সকলোৱে জানো যে কাটো বলবৎ হ'ব কথাটো কৈছোঁ কা বলবৎ হ'লে কিছুমানে হয়তো ৰাজনৈতিক স্বাৰ্থত হয়তো কিবা আন্দোলন কৰিব পাৰে গতিকে আজিতো মুখ্যমন্ত্ৰী ডাঙৰীয়া সেই সম্পৰ্কত স্পষ্টীকৰণ দিছে তেখেতে যে কা সম্পৰ্কত তেওঁলোকে মুখ্যমন্ত্ৰী ডাঙৰীয়া আজি কৈছে পেপাৰত পাইছে আপোনাৰ সকলে গতিকে কিছুমান মানুহে হয়তো ৰাজনৈতিক দৃষ্টিভংগীৰে আন্দোলনৰ ল'ব পাৰিব কিন্তু সেইটো মই নাভাবোঁ যে অসমৰ ৰাইজে এইটো কৈছিল তাৰপিছত অগপ আহি আমাৰ লগত ৰাইজক দিলে তেওঁলোকে সমৰ্থন কৰিছে গতিকে মই ভাবো যে যিটো কথা কৈছে সেনেকুৱা কথা নহয় অসমৰ ৰাইজে এইটোত সহযোগ কৰিব কেতিয়াও নকৰে যদি মানি নললেহেঁতে নহয় এখন স্কুলত ধৰি লওক এখন স্কুলত দহজন ছাত্ৰ ছাত্ৰী আছে ধৰি লৈছো তাত শিক্ষক আছে আঠজন সেইখন স্কুল কেনেকৈ চলিব মই কওকচোন বা কাষৰ স্কুলখনত আছে দহজন ছাত্ৰ কেনেকৈ চলিব গতিকে সেইকাৰণে আমি ৰচনা আমি কৰিব পাৰিছোঁ আমি ধুনীয়াকৈ সৰ্বশিক্ষাৰ জৰিয়তে ধুনীয়াকৈ এল পি স্কুলবিলাক বনাই দিয়াৰ পিছতো আপোনাৰ নিজে প্ৰত্যক্ষ কৰিছে তাত ছাত্ৰ ছাত্ৰীসকল অহা নাই অভিভাৱকসকলে তাত এডমিশ্যন দিয়া নাই সেইকাৰণে এনেকুৱা অৱস্থা হৈছে বিসংগতিটো চৰকাৰটো যেতিয়াই বিসংগতি হৈছে চৰকাৰে ব্যৱস্থা লৈছে এইটো চৰকাৰ ব্যৱস্থা ল'ব এই ক্ষেত্ৰত নহয় সেইটোৱে শুনক এইটো কথাটো এজন মন্ত্ৰী চিকিৎসাৰ কাৰণে বাহিৰলৈকে গৈছে সেইটো আজি এনেকুৱা নহয় যে তেওঁৰ যিটো অসুখৰ কাৰণে বাহিৰত গৈছে গতিকে তেওঁ সেইটো নিজস্ব চিন্তা চৰ্চা তেখেতৰ কথাটো কৈছোঁ গতিকে তেখেতে ভাবিছে যে মই তাত গ'লে বেছি কমফৰ্টেবল হ'ম সেইকাৰণেই গৈছে কিন্তু সেই চিকিৎসাখিনি ইয়াত উপলব্ধ আছে গতিকে সেইটো নিজৰ নিজৰ চইচ আচলতে গতিকে সেইটোত কাকো দোষাৰোপ কৰিব নোৱাৰে মন্ত্ৰীগৰাকীকো দোষাৰোপ দোষাৰোপ কৰিব নোৱাৰে কাকো নোৱাৰে আজিৰ অনুষ্ঠানটো আছিল আমাৰ এইখন এইটিন হাণ্ড্ৰেড ছিক্সটি চেভেনত স্থাপিত এখন বিদ্যালয় আৰু এই বিদ্যালয়খন উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈকে উন্নীতকৰণ হৈছে আৰু এই বিদ্যালয়খনৰ আচলতে আন্তঃগাঁথনিৰ কাৰণে অসম চৰকাৰৰ পৰা ইয়াতে চাৰি কোটি ষাঠি লাখ টকা দিয়া হৈছে আৰু সেইকাৰণে মাননীয় মুখ্যমন্ত্ৰীৰ নিৰ্দেশক্ৰমে আমি ইয়ালৈকে আজি আধাৰশিলা স্থাপন কৰিব আহিছোঁ গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই গাৰ্জেন মিনিষ্টাৰসকলক কৈছে যে যিবিলাক বিদ্যালয় আছে প্ৰতিখন বিদ্যালয়লৈকে গৈ গাৰ্জেন মিনিষ্টাৰসকলে মানে আধাৰশিলা স্থাপন কৰিব লাগে আৰু সেই উদ্দেশ্যে আমি ইয়ালৈকে আহিছিলোঁ আৰু মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি ধন্যবাদ দিছোঁ এইকাৰণেই যে আজি স্কুলসমূহৰ আন্তঃগাঁথনি নিৰ্মাণৰ কাৰণে তেখেতে কিছুমান স্কুলত আঠ কোটি য'ত অৱস্থা একেবাৰে বেয়া কিছুমানত চাৰি কোটি ছয় কোটি এনেকৈ পইচা দিছে প্ৰথম পৰ্যায়ত সমগ্ৰ অসমত যিমান স্কুল দিয়া হৈছে গতিকে প্ৰায় আঢ়ৈ হাজাৰ কোটি টকা প্ৰথম পৰ্যায়ত খৰচ হ'ব পৰৱৰ্তী পৰ্যায়তো তেনেকৈ পৰ্যায় ভিত্তিত স্কুলসমূহ মানে নিৰ্মাণৰ ব্যৱস্থা লোৱা হ'ব গতিকে আজি এনেকুৱা ধৰণৰ যুগান্তকাৰী কিছুমান সিদ্ধান্ত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লৈছে আৰু যাৰ ফলত আজি শিক্ষা ব্যৱস্থাটো আন্তঃগাঁথনিৰ জৰিয়তেদি আমাৰ এই শিক্ষা ব্যৱস্থাটোত আমাৰ ছাত্ৰ ছাত্ৰীসকলো উপকৃত হ'ব আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলো উপকৃত হ'ব গতিকে আন্তঃগাঁথনিৰ অভাৱত বহুত সময়ত দেখা যায় যে বহুত স্কুলত বৰষুণ দিলে বা কিবা তেনেকুৱা ব্যৱস্থা হ'লে বৰষুণ দিলে বা অন্যান্য ধুমুহা হ'লে গতিকে স্কুল কলেজ ক্ষতি হৈ যায় এতিয়া আন্তঃগাঁথনিসমূহ যেতিয়া ভাল হৈ যাব তো তেতিয়া আমাৰ ল'ৰা ছোৱালীবিলাকে ভালকৈ পঢ়িব পাৰিব এইটো ভাল হ'ব গতিকে এইটো আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ বিদ্যালয়ৰ আমূল পৰিৱৰ্তনৰ কাৰণে পদক্ষেপ লওঁ শিক্ষাৰ্থী কমি গৈছে মানে শিক্ষাৰ্থী কমি গৈছে এইকাৰণেই যে আজিকালি মানুহবিলাকে প্ৰাইভেট স্কুলত পঢ়াৰ এটা মানুহবিলাকৰ এটা এটা মানসিকতা গঢ়ি উঠিছে গতিকে সেইটো গঢ়ি উঠিছে যেতিয়ালৈকে মানুহে এই কথাখিনি বাদ নিদিয়ে তেতিয়ালৈকে ছাত্ৰ ছাত্ৰী কমি থাকিব কিন্তু আমাৰ যিখিনি আমাৰ চৰকাৰী স্কুল তাত আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলে যি ধৰণে তেওঁলোকে পাঠদান কৰে যিমান তেওঁলোকে ছেক্ৰিফাইচ কৰে ছাত্ৰ ছাত্ৰীসকসকলৰ কাৰণে ত্যাগ কৰে গতিকে প্ৰাইভেট স্কুলত মই ভাবোঁ যে ইমানখিনিতো তেওঁলোকে প্ৰচেষ্টা নচলায় কিন্তু মানুহৰ এটা চিন্তা চৰ্চা হৈছে যে আমি প্ৰাইভেট স্কুলত পঢ়াম এতিয়া লাহে লাহে কিন্তু সেই মানসিকতাটো সলনি হৈছে